হ্যালো এভরিওয়ান, কি খবর আপনালোকৰ? আশা কৰিছো সকলো ভালে আছে আৰু আমাৰো ভাল। সেইকাৰণে আজি আকৌ ওলাই আহিলোঁ। আজি আমি আহিছোঁ পূজা বজাৰ কৰিবলৈ। আপোনালোকে পূজা বজাৰ কৰিলেনে বাৰু? যিহেতু পূজা আহি পালেহিয়ে, এফালে দেখিছে মণ্ডপবিলাক বনাবলৈ আৰম্ভ হৈছেই। চ' আমিও আহিলোঁ পূজা বজাৰ কৰিবলৈ। প্ৰথমতে আমি আহিলোঁ পাৰ্লাৰলৈ। ভাবিছোঁ ঋষি চুলিখিনি কাটাই লওঁ, যিহেতু তাৰ চুলিখিনি বহুত দীঘল আছে আৰু সি ঘৰত কাটিবলৈ একদম নিদিয়ে, মানে দিলেও বহুত নাখৰা কৰি থাকে। সেইকাৰণে আহিলোঁ পাৰ্লাৰত। একদম ধুনীয়াকৈ ঋষিক বহাই লৈছোঁ আৰু বহাই লৈ পেলাই চুলি কাটিবলৈ ৰেডি কৰি লৈছে। আৰু আমাৰ ঋষিক কিউট লাগিছে, হয়নে নহয়? এয়া ঋষি চুলি কাটি আছে, যিহেতু বেলেগে কাটিছে সেইকাৰণে সি মাত বোল দিব পৰা নাই, ধুনীয়াকৈ পাতি দিছে। আৰু মাজে মাজে কিন্তু বাপেকেও ধৰি দিছে দেই, কাৰণ সৰু ল'ৰা ন, ফাৰ্ষ্ট টাইম এনেকৈ পাৰ্লাৰত কাটিছে, চ' ভয়ো লাগিছে। সেইকাৰণে ধুনীয়াকৈ বাপেকে ধৰি দিছে। তাৰপিছত ঋষি কাটি হোৱাৰ পিছত এইফালে আমাৰ একদম বাপেক গৈছে কাটিবলৈ। বাপেকে চুলি দাৰি কাটি লওক, তাৰপিছত আমি যাম শ্বপিঙলৈ। আমাৰ পাৰ্লাৰ কাম হৈ গ'ল, তাৰপিছত আমি আহিলোঁ শ্বপিং কৰিবলৈ। প্ৰথমতে ঋষি কাপোৰখিনি চাই আছোঁ। ঋষি পেণ্টটো ছিলেক্ট হৈ গ'ল বাৰু, তাৰপিছত তাৰ শ্বাৰ্টটো চাম, পৰি কাপোৰ চাম। ঋষি কাপোৰ কানি লৈ হৈ গ'ল, এতিয়া আমি আহিলোঁ পৰি কাপোৰ চাবলৈ। এয়া চাই আছোঁ, পৰি কাপোৰ পচন্দ হোৱা নাই বাৰু। কি কি লৈছোঁ আপোনালোকক ঘৰত গৈ পিছত দেখাম বাৰু নেক্সট ব্লগত, আজি শ্বপিং ব্লগটোকে চাওক। তাৰপিছত আমি এয়া চালোঁ, চাই কৰি লৈ মানে ৰখিনেও শ্বাৰ্ট ট্ৰাই কৰি আছে। তাৰপিছত আমি পৰি কাপোৰটো ছিলেক্ট কৰিলোঁ, কৰি পেলাই লৈ কৰি আহিলোঁ। এযোৰ ভাল লাগিছিল, কিন্তু এইযোৰ আকৌ পৰি পচন্দ নাই হোৱা। তাই পচন্দ হৈছে এইযোৰ পিংক কালাৰযোৰ, তথাপিতো আমি কোনযোৰ ল'ম দেখাম বাৰু। শ্বপিং টপিং কৰি আমি আহি গ'লোঁ। আহি পেলাই পাৰ্লাৰলৈ আহিলোঁ। এবাৰ ভাবিছোঁ মোৰ হেয়াৰ কাট কৰি লওঁ, যিহেতু বহুত হেয়াৰ ফল হৈছে, চুলিখিনি একদম সৰু সৰু নাইকিয়া হৈ গৈছে। সেয়ে প্ৰথমতে স্পা কৰালোঁ, তাৰপিছত কৰাম হেয়াৰ কাট। ইপিনে পৰি আৰু ঋষিয়ে খেলি আছে। এয়া চুলিখিনি স্পা কৰালোঁ, এতিয়া কৰাম হেয়াৰ কাট। এইফালে আমাৰ পৰিও একদম চুলি হেয়াৰ চুলি কাটি আছে, তাইও চুলিখিনি বহুত দীঘল হৈ গৈছে আৰু যিহেতু তাইৰ চুলিখিনিও পাতলা, সেয়ে ভাবিলোঁ পূজা বুলি নিউ লুক এটা দি দিওঁ। তাকে তাইৰ চুলিখিনিও এয়া কাটি আছে কিটিকা বাই ধুনীয়াকৈ। ফাইনেল লুকটো আপোনালোকক দেখাম বাৰু, আৰু কেনেকুৱা লাগিছে আপোনালোকে প্লিজ জনাবলৈ নাপাহৰিব দেই। তাৰপিছত এয়া মোৰ চুলি স্পা কৰি হৈ গ'ল, এতিয়া চুলি কাটিবলৈ ৰেডি হৈ আছে, চ' আপোনালোকক দেখাই আছোঁ। আৰু এইটো হৈছে মোৰ ফাইনেল লুকটো। লাইফত ফাৰ্ষ্ট টাইম এবাৰ ইমান শ্বৰ্ট হেয়াৰ কৰিছোঁ, কেনেকুৱা লাগিছে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব। এইখিনি হৈছে আমাৰ পূজা বজাৰ, এইটো পৰি ফ্ৰক, আৰু এইযোৰ এযোৰ হৈছে ড্ৰেছ, থ্ৰী পিচ ড্ৰেছ, পেণ্ট আৰু চোলা আছে। যিহেতু নৱমী দিনা মানে 23 তাৰিখে পৰি বাৰ্থডে, চ' তাইৰ কাৰণে কেইবাটাও কাপোৰ লোৱা আছে বাৰ্থডে স্পেচিয়েল, আইতাকেহঁতেও দিছে। আৰু এইকেইযোৰ হৈছে ঋষি কাপোৰ, আৰু এইকেইটাও এইকেইটা হ'ল ঋষিৰ কাৰণে। নৱমী দিনাখনে পৰি বাৰ্থডে, চ' বাৰ্থডে কাৰণে বুলিও লোৱা হৈছে। আৰু এইকেইযোৰ হৈছে মোৰ কাপোৰ, দুযোৰ চাদৰ মেখেলা আৰু এযোৰ বেনাৰসী শাড়ী এখন। চ' আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। যদি চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।